নমস্কাৰ আছামিছিয়েল অফিচিয়েল চেনেললৈ স্বাগতম জনাইছোঁ মই মোৰ বন্ধু বান্ধৱীসকল আজি নতুন অসম চৰকাৰৰ চাকৰি আপডেট লৈ আহিছোঁ এই আপডেটকেইটা চোৱাৰ আগতে এটা ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব নাই কৰা তেনেহ'লে ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু বেলেগত গৈ অলপ গৈ ক্লিক কৰি ৰাখিব এনেধৰণৰ জব আপডেট চাই থাকিবৰ বাবে তো বন্ধু বান্ধৱীসকল আজি কেইটামান গ্ৰেড থ্ৰী পোষ্ট মুকলি পাইছে তো এইকেইটা ক'ত মুকলি পাইছে কেনেকৈ এইকেইটা পোষ্ট আবেদন কৰিব পাৰিব আৰু ইয়াৰ শিক্ষাগত অৰ্থতা কিমান লাগিব এই সকলোবোৰ এই ভিডিঅ'টোৰ যোগে কৈ দিয়া হ'ব তো আহক ইয়াৰ অফিচিয়েল এডভাৰটাইজমেণ্টখন এবাৰ চাই লওঁ গুৱাহাটী ৰিক্ৰুটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি থ্ৰী এইখন ইয়াৰ অফিচিয়েল এডভাৰটাইজমেণ্ট হয় ইয়াত দেখিব পাৰি যে ইম্পৰ্টেণ্ট ডেটটো ইয়াত দিয়া আছে ইয়াত দেখিব পাৰিছে ন দুই দুহেজাৰ তেইছৰ পৰা ইয়াৰ আবেদন আৰম্ভ হৈ গৈছে আৰু ইয়াৰ অনলাইনৰ লাষ্ট ডেটটো চৌবিছ দুই দুহেজাৰ তেইছলৈকে আপুনি আবেদন কৰিব পাৰিব আবেলি পাঁচটা বজালৈকে ত' বন্ধু বান্ধৱীসকল ইয়াত দেখিব পাৰিছে গ্ৰেড থ্ৰী প'ষ্ট মুকলি কৰা হৈছে অৰ্থাৎ আছাম জুডিচিয়েল চাৰ্ভিছত গ্ৰেড থ্ৰী প'ষ্ট মুকলি কৰা হৈছে ইয়াত দেখিব পাৰিছে ট'টেল তেত্ৰিছটা প'ষ্ট মুকলি কৰা হৈছে আৰু ইয়াৰ মাথলি দৰমহাটো সাতাইছ হাজাৰৰ পৰা আৰম্ভ আছে আৰু এইকেইটা পষ্ট কেটেগেৰী ৱাইজত ভগাই দিয়া হৈছে ত' প্ৰথমতে দেখিব পাৰিছে ইউ আৰৰ বাবে ওঠৰটা পোষ্ট মুকলি কৰা হৈছে এছ চিৰ বাবে চাৰিটা পোষ্ট মুকলি কৰা হৈছে এছ টি পিৰ বাবে তিনিটা পোষ্ট আছে এছ চি চৰ বাবে আঠটা পোষ্ট মুকলি কৰা হৈছে ইয়াত দেখিব পাৰিছে ট'টেল তেত্ৰিশটা পোষ্ট ইয়াত মুকলি কৰা হৈছে ইয়াৰ পিছত দেখিব পাৰিছে এলিজিবিলিটি ক্ৰাইটেৰিয়া ত' ইয়াত দেখিব পাৰিছে এইকেইটা পোষ্ট আবেদন কৰিব হ'লে ডিগ্ৰী ইন লত থাকিব লাগিব অৰ্থাৎ লত ডিগ্ৰী কমপ্লিট কৰিব লাগিব তেতিয়াহে আপুনি এইকেইটা পোষ্ট আবেদন কৰিব পাৰিব আৰু ইয়াৰ পিছত দেখিব পাৰিছে ইয়াৰ এছ টু দিয়া আছে যদি আপুনি এছ চি এছ টি কেণ্ডিডেট হয় তেনেহ'লে ফৰ্টি থ্ৰী অৰ্থাৎ তিয়াল্লিছ বছৰলৈকে আপুনি আবেদন কৰিব পাৰিব আৰু যদি আপুনি অৰ্ডাৰ কাষ্ট হয় তেনেহ'লে আঠত্ৰিছ বছৰলৈকে আপুনি আবেদন কৰিব পাৰিব ইয়াৰ পিছত দেখিব পাৰিছে ইয়াৰ চিলেকশ্যন প্ৰচেছটো তো প্ৰথমতে দেখিব পাৰিছে ইয়াত ৰাইট হেণ্ড এক্সাম লোৱা হ'ব তাৰপিছত আপোনাৰ ভাই বা অৰ্থাৎ ইণ্টাৰভিউ ইয়াত থাকিব তো বন্ধু বান্ধৱীসকল ইয়াৰ ৰাইট হেণ্ড একজামৰ চিলেবাছটো ইয়াৰ তলফালে দিয়া আছে অৰ্থাৎ এই এডভাৰটাইজমেণ্টটোত দিয়া আছে চ' আপুনি ভালদৰে পঢ়ি চাই ল'ব পাৰিব যদি আপুনি এইকেইটা পোষ্ট আবেদন কৰিব বিচাৰিছে তেনেহ'লে আপুনি এই এডভাৰটাইজমেণ্টখন ডাউনলোড কৰি ভালদৰে পঢ়ি পেলাই আপুনি আবেদন কৰা পাৰিব আৰু এইকেইটা পোষ্ট আপুনি অনলাইন জৰিয়তে আবেদন কৰিব পাৰিব ইয়াত দেখিব পাৰিছে ডাব্লিউ ডাব্লিউ ডট জি এছ চি অনলাইন ডট গভ ডট ইন এই ৱেবছাইটৰ জৰিয়তে আপুনি অনলাইন আবেদন কৰিব পাৰিব ইয়াৰ অনলাইন আবেদনৰ লিংকটো আমাৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দিয়া থাকিব তাৰ পৰা আপুনি গৈ অনলাইন আবেদন কৰিব পাৰিব আৰু লগতে ইয়াৰ এডভাৰটাইজমেণ্টৰ লিংকটো দিয়া থাকিব তাৰপৰা আপুনি ডাউনলোড কৰি ভালদৰে পঢ়ি চাই ল'ব পাৰিব ইয়াৰ পিছত দেখিব পাৰিছে এইকেইটা বস্তু আবেদন কৰিব হ'লে ইয়াৰ এপ্লিকেশ্যন ফিজ পে' কৰিব লাগিব যদি আপুনি এছ এছ টি কেণ্ডিডেট হয় তেনেহ'লে আঢ়ৈশ টকা ইয়াত এপ্লিকেশ্যন ফিজ পে' কৰিব লাগিব আৰু যদি আপুনি অৰ্ডাৰ কেণ্ডিডেট হয় তেনেহ'লে পাঁচশ টকা আপুনি এপ্লিকেশ্যন ফিজ পে' কৰিব লাগিব যদি আপুনি পি ডাব্লিউ বি ডি কেণ্ডিডেট হয় তেনেহ'লে ইয়াত কোনো ধৰণৰ ফিজ পে' কৰিব নালাগে তো বন্ধু বান্ধীসকল যদি আপুনি ইণ্টাৰেষ্টেড হয় তেনেহ'লে চৌব্বিছ দুই দুহেজাৰ তেইছৰ পাঁচটা বজাৰ আগে আগে আপুনি অনলাইন আবেদন কৰি ল'ব পাৰিব তো বন্ধু বান্ধীসকল আজিৰ আপডেট ইমানেই আছিলে আপডেটটো পাই ভাল লাগিলে লাইক এটা কৰি দিব আৰু বন্ধুসকলে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব পুনৰবাৰ লগ পোৱাৰ আশাতে আজিলৈ ইমানতে সামৰিছোঁ ধন্যবাদ